The nature বুলি কোৱাৰ লগে লগে the nature means the traits, abilities and the characteristics a child is born with, inherited from parents through genes, heredity. আচলতে এটা ৱৰ্ডত ক'বলৈ গ'লে আমি অলৰেডি পঢ়ি আহিছোঁ যে এটি শিশুৱে বংশানুগতিকভাৱে কিছুমান গুণাৱলী পিতৃ মাতৃৰ পৰা লৈ আহে আৰু কিছুমান গুণাৱলী আমাৰ কি হয় ইনহেৰিট কৰে ইনহেৰিট নহয় একুৱায়াৰ কৰে যে পৰিৱেশে কি কৰে এটি শিশুৰ বিকাশত শাৰীৰিক মানসিক আৱেগিক বিকাশত সহায় কৰে কিন্তু আমি অলৰেডি পঢ়ি আহিছোঁ যে হেৰিডিটি আৰু এনভাইৰনমেণ্ট এতিয়া নেচাৰ বুলি কোৱাৰ লগে লগে যে নেচাৰেলি প্ৰকৃতিগতভাৱে এটি শিশুৱে পিতৃ মাতৃৰ পৰা যিখিনি গুণাৱলী লৈ আহে জিনৰ মাধ্যমেৰে এইখিনি হৈছে এটি শিশুৰ ট্ৰেইটছ এবিলিটিজ কেৰেক্টাৰিষ্টিক চাইল্ড ইজ বৰ্ণ উইথ ইনহেৰিটেড ফ্ৰম পেৰেণ্টছ থ্ৰু জিনছ জিনৰ মাধ্যমেৰে যিখিনি গুণাৱলী প্ৰকৃতিগতভাৱে লৈ আহে সেইখিনি কথা বুজাইছে আমাৰ নেচাৰে অ'কে নেচাৰ টাৰ্মটোৱে আৰু নাৰ্চাৰ বুলি কোৱাৰ লগে লগে যিখিনি গুণাৱলী এটি শিশুৱে প্ৰকৃতিগতভাৱে মানে জিনৰ মাধ্যমেৰে পিতৃ মাতৃৰ পৰা লৈ আনে সেই গুণখিনি বিকাশৰ ক্ষেত্ৰত আমাৰ পৰিৱেশটোৱে সহায় কৰে যথেষ্ট সহায় কৰে বিকজ কিছুমান গুণাৱলী জন্মগতভাৱে আনিলেই নহ'ব তাক মানে বিকাশ কৰাৰ কিছুমান পৰিৱেশ পাব লাগিব হয়তো এনেকুৱা হ'ব পাৰে যে উদাহৰণস্বৰূপে যদি মই ক'বলৈ যাওঁ যে এটি শিশুৰ কি হৈছে আৰ্টৰ ক্ষেত্ৰত ভাল যে তেওঁ পিতৃ মাতৃৰ পৰা আৰ্টৰ এটা গুণ লৈ আহিছে কিন্তু যদি তেওঁ এটা পৰিৱেশ দিয়া নহয় যে যিটো পৰিৱেশত তেওঁ সেই সুপ্ত প্ৰতিভাটো বিকাশ কৰিব পাৰিব গম হৈছে সেই যে তেওঁক যদি সেই পৰিৱেশটো দিয়া নহয় যে এখন আৰ্ট স্কুলত তেওঁ নাম লগাই সেই সুপ্ত যিটো প্ৰতিভা তেওঁ আৰ্ট ছবি আঁকিব পৰা সেইটো যদি কাৰণে আমি ব্যৱস্থা গ্ৰহণ নকৰোঁ তেতিয়াহ'লে এই সুপ্ত প্ৰতিভাটো সুপ্ত হৈ থাকি যাব ন তেওঁ যিটো গুণ পিতৃ মাতৃৰ পৰা লৈ আহিছে কিন্তু সেই গুণটো বিকাশ ক'ত হ'ব পৰিৱেশত হ'ব মানে সেই গুণটো আমি প্ৰতিপালন কৰি পেলাই বিকাশ কৰিবৰ কাৰণে এটা পৰিৱেশ যোগান ধৰিব লাগিব অ'কে নাৰ্চাৰে সেইটো বুজাইছে অ'কে